এটা বিমান রাজপথত সাবলৈ দুপৰ নিশালৈ জনতাৰ ভিৰ হল মহানগৰীত নিহা পুনৰ বিপদত পৰিল ট্ৰেলাৰত অনা বিমানখন এবাৰ জালুকবাৰী ৰেলৰ ব্ৰিজত লাগি ধৰিল বিমান পৰিবাহী ট্ৰেলাৰ কেবা ঘণ্টা ধৰি আবদ্ধ হৈ পৰিল বিমান পৰিবাহী ট্ৰেলাৰখন অবশেষত ট্ৰেলাৰখনৰ চকাৰ বায়ু এৰি দি কোনোমতে হেপিচুৱাই নিবলৈ সক্ষম হল ট্ৰেলাৰখন আমি দেখুৱাইছো এনেদৰে এখন আকাশত উৰি ফুৰা বিমান ৰাজপথত চাবলৈ দুপৰ নিশালৈ জনতাৰ ভিৰ এনেদৰে মহানগৰী দেখিবলৈ পোৱা গৈছে নিশা পুনৰ বিপদত পৰিল ট্ৰেলাৰত অনা এই বিমানখন আৰু এইবাৰ জালুকবাৰীৰ ৰেলৰ ব্ৰিজত লাগি ধৰিল এখন বিমান পৰিবাহী ট্ৰেলাৰ কেইবা ঘণ্টা ধৰি আবদ্ধ হৈ পৰিল এই বিমান পৰিবাহী ট্ৰেলাৰখন আৰু অৱশেষত ট্ৰেলাৰখনৰ চকাৰ বায়ু এৰি দি কোনোমতে পিছুৱাই নিবলগীয়া হ'ল ট্ৰেলাৰখন আৰু তাৰ পিছতহে যেনে তেনে পাৰ হ'ল এখন ট্ৰেলাৰ আৰু এই দৃশ্য চাবলৈ গুৱাহাটী মহানগৰী জনতাৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে এনেদৰে আকাশত উৰি ফুৰা এখন বিমান ৰাজপথত ট্ৰেলাৰে লৈ যোৱা অৱস্থা আৰু এই চাবলৈ এতিয়া জনতাৰ ভিৰ বাঢ়িল গুৱাহাটী মহানগৰী জালুকবাৰীৰ দৃশ্য আমি দেখুৱাইছোঁ জালুকবাৰীত যেতিয়া এই বিমানখন লৈ আনি থকা হৈছিল সেই সময়ছোৱাতেই ৰেলৰ ব্ৰিজত লাগিল বিমান পৰিবাহী ট্ৰেলাৰখন আৰু কেইবা ঘণ্টা জুৰি এই বিমানখন পাৰ কৰাই নিবলৈ যথেষ্ট কষ্ট কৰিবলগীয়া হ'ল যিহেতু আবদ্ধ হৈ পৰিল বিমান পৰিবাহী ট্ৰেলাৰখন বহু সময় জুৰি এনেদৰে জালুকবাৰীত আৰু পৰৱৰ্তী সময়ত ট্ৰেলাৰখনৰ চকাৰ বায়ু এৰি দি কোনোমতে পিছুৱাই নিবলৈ সক্ষম হ'ল ট্ৰেলাৰখন আৰু অসমীয়া ভূগোল